হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম টু গেইন ন'লেজ আজিৰ ভিডিঅ'টোত আমি কথা পাতিম ঘি খালে নৰ্মেল ডেলিভাৰী হ'ব পাৰেনে আৰু যদি ঘি খালে নৰ্মেল ডেলিভাৰী হয় তেন্তে কিমান মাত্ৰাত খাব লাগে আৰু কোনটো মাহৰ পৰা খাব লাগে যাতে নৰ্মেল ডেলিভাৰী হ'ব পাৰে ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকণটো টিপি দিব যাতে প্ৰেগনেঞ্চিৰ ওপৰত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি আপডেট পাই থাকে তেন্তে আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ যেতিয়া মহিলা এগৰাকী প্ৰেগনেণ্ট হয় তেওঁ নৰ্মেল ডেলিভাৰী হোৱাটোৱেই বিচাৰে কাৰণ চিজাৰিয়ান ডেলিভাৰীৰ পাছত বহুতেখিনি প্ৰব্লেম ফেচ কৰিবলগীয়া হয় চিজাৰিয়ান ডেলিভাৰীৰ সময়ত পেইনটো নহয় কিন্তু ডেলিভাৰীৰ পাছত পেইন ষ্টাৰ্ট হৈ যায় আৰু বডি ৰিকভাৰ হ'বলৈ কমচে কম ছয় মাহ লাগি যায় আনফালে নৰ্মেল ডেলিভাৰীৰ ক্ষেত্ৰত পেইনটো হয় কিন্তু ডেলিভাৰীৰ দুদিন পাছতেই পেইন একেবাৰে নাইকিয়া হৈ যায় আৰু বডি ৰিকভাৰ হ'বলৈ ডেৰমাহ লাগে লগতে তেওঁলোকৰ কোনো ধৰণৰ ইনফেকশ্যন হোৱাৰো চান্স নাথাকে সেইবাবে প্ৰত্যেকগৰাকী মহিলাই বিচাৰে যে তেওঁলোকৰ নৰ্মেল ডেলিভাৰী হওক লগতে তেওঁলোকে নৰ্মেল ডেলিভাৰী হ'বৰ বাবে ডক্টৰ আৰু বয়োজ্যেষ্ঠসকলে দিয়া এডভাইচসমূহ এক্সাৰচাইজ আৰু খোৱা বোৱাসমূহো ফ'ল' কৰে এতিয়া জানো আহক নৰ্মেল ডেলিভাৰীৰ বাবে ঘি খোৱা সঠিক সময় আৰু সঠিক মাত্ৰা কিমান ঘি এটা এনেকুৱা বস্তু হয় যদি প্ৰেগনেঞ্চি সময়ত খোৱা হয় তেন্তে গৰ্ভাশয়ত পিছল ভাৱ আহি যায় আৰু বেবীক তললৈ আহিবলৈ হেল্প পোৱা যায় আৰু লগতে ডেলিভাৰীৰ সময়ত বিষৰ লগত যুঁজিবলৈও শক্তি পোৱা যায় যেতিয়া আপুনি প্ৰেগনেঞ্চিৰ চেভেন মান্থ কমপ্লিট কৰি আঠ মাহত সোমাব তেতিয়া ঘি ডেইলি খাবলৈ যত্ন কৰিব লাগে আৰু চেষ্টা কৰিব যাতে ঘিক তৰল পদাৰ্থ যেনে দাইল তৰকাৰীত মিক্স কৰি খাব আৰু এই সময়ত আপুনি ঘি এক চামুচেই ব্যৱহাৰ কৰিব আৰু যেতিয়া আপুনি নাইন মন্থ প্ৰেগনেঞ্চিত সোমাব তেতিয়া নিয়ম বনাই ল'ব যে ৰাতি শোৱাৰ দহ মিনিট আগতে এক গ্লাছ গৰম পানীত দুই চামুচ পিয়'ৰ ঘি মিহলাই খাব এনেকৈ কৰিলে আপোনাৰ মাংসপেশী ষ্ট্ৰং হ'ব শক্তি পাব ডেলিভাৰী সময়ত কম বিষ অনুভৱ কৰিব আৰু ঘি ডেইলি ইউজৰ ইম্পৰ্টেণ্ট কথাটো হ'ল যে গৰ্ভাশয়ত পিছলভাৱ আহি যায় আৰু বেবী তললৈ আহিবলৈ সুবিধা হয় যাৰ বাবে বেবী ডেলিভাৰী বহুত সোনকালে আৰু ইজিলি হৈ যায় ইয়াৰ লগতে নৰ্মেল ডেলিভাৰীৰ বাবে তেজ পানীৰ লগতে সকলো প্ৰকাৰৰ পুষ্টিকৰ তত্বৰ প্ৰয়োজন হয় যাৰ বাবে আপোনাক বহুত পানী খাব লাগে সেউজীয়া শাক পাচলি খাব লাগে ননভেজ খাব লাগে ফ্ৰুটছ খাব লাগে ঘৰতে বনোৱা ফ্ৰুট জুচ খাব লাগে দাইল নাৰিকলৰ পানী খাব লাগে প্ৰেগনেঞ্চি সময়ত সকলোবোৰ কথা ফ'ল' কৰিলে আপোনাৰ সন্তান সুস্থ সবল জন্ম হ'ব আশা কৰিছোঁ ভিডিঅ'টো আপোনালোকক হেল্পফুল লাগিলে আকৌ লগ পাম প্ৰেগনেঞ্চিৰ লগত ৰিলেটেড আৰু এটা নতুন টপিকৰ সৈতে আমাৰ লগত জড়িত থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ